আমি ইতিমধ্যে আপোনালোকক দেখুৱালো সৰ্বশিক্ষাৰ এক আঁচনি, যি আঁচনিৰ অধীনত অতি দুখীয়া ল'ৰা ছোৱালী যিসকলে পঢ়িবলৈ মন কিন্তু পঢ়াৰ সুযোগ নাপায়, শিক্ষাৰ অধিকাৰ আইনৰ অধীনত তেওঁলোকক পঢ়োৱাৰ ব্যৱস্থা কৰা হৈছে, কিন্তু কি অৱস্থাত তেওঁলোকে পঢ়িব লগা হৈছে। এক এখন বিদ্যালয়ত তেওঁলোকো পঢ়ে, তেওঁলোকৰ কোঠাৰ ওপৰত ফেন নাথাকে, কাষৰ প্ৰাথমিক বিদ্যালয়ত ফেন থাকে। তেওঁলোকক প্ৰসাৱগৰৰ তলা খুলি দিয়া নহয়, তেওঁলোকক প্ৰস্ৰাৱ কৰিবলৈ দিয়া নহয়, যাৰ বাবে কণ ছাত্ৰীবিলাকে ঘৰতে প্ৰস্ৰাৱ কৰিবলগীয়া কৰি আহিবলগীয়া হয়। স্কুলত প্ৰস্ৰাৱ কৰিব লাগিলেও তেওঁলোকৰ অৱস্থা নাই। দেখা পাইছিলোঁ দুপৰীয়াৰ আহাৰ ছাত্ৰ ছাত্ৰীক খাবলৈ দিয়া হয়, এওঁলোকক তেতিয়া বাহিৰলৈ পঠিয়াই দিয়া হয়, তেওঁলোকক খাবলৈ দিয়া নহয়। আমি আশা কৰিছোঁ যে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই ক্ষেত্ৰত পৰিৱৰ্তন আনিব। আমি আশা কৰিম অতি শীঘ্ৰে এই পৰিৱৰ্তন আনিব। আমাৰ লগতে সমগ্ৰ বিষয়বস্তুৰ ওপৰত আলোচনা কৰিবলৈ জ্যোতি কেন্দ্ৰসমূহৰ কেইবাগৰাকীও কৰ্মী উপস্থিত আছে। জ্যোতি কেন্দ্ৰ শিক্ষাকৰ্মী সন্থাৰ সভানেত্ৰী মুনমুন চেতিয়া আমাৰ লগত আছে, সম্পাদক ৰেজাউল ইছলাম আছে, আৰু এজন সদস্য মুস্তাফা আহমেদ তেওঁলোক আছে। তেওঁলোক আটাইকেইজনক আমি স্বাগতম জনাইছোঁ। মুনমুন চেতিয়া, ইয়াৰ পূৰ্বে আপোনাক এই অনুষ্ঠানলৈ মাতিছিলোঁ, আপোনাক কৈছিলোঁ যে আমি এই প্ৰতিবেদন দেখুৱাবলৈ চেষ্টা চলাম, আৰু স্বাভাৱিকতে আজি এই প্ৰতিবেদন দেখুৱাৰ পিছত মই নিজে ব্যক্তিগতভাৱে মৰ্মাহত হৈ পৰিছোঁ। এনে অৱস্থাত ছাত্ৰ ছাত্ৰী পঢ়িবলগীয়া হৈছে। ৰেজাউল ইছলামে ইতিমধ্যে টেলিভিশ্যনত কৈছে যে তেওঁলোকক কিতাপ পত্ৰ দিয়া হয়, 5-6 কিতাপ দি দিয়া হয়। মই মুনমুন চেতিয়া আপোনাৰ ওচৰত সুধিব বিচাৰিছোঁ যে এই ছাত্ৰ ছাত্ৰীসকলে এনে এটা অৱস্থাত আছে, এনেধৰণৰ ছাত্ৰ ছাত্ৰী সমগ্ৰ অসমত কিমানমান আছে আৰু জ্যোতি কেন্দ্ৰ কিমানখনমান আছে, আপুনি সম্যক জ্ঞান আছে নেকি? আমাৰ সমগ্ৰ অসমত 760 জ্যোতি কেন্দ্ৰ আছে আৰু 20,000 বেছি ছাত্ৰ ছাত্ৰী বৰ্তমান এই কেন্দ্ৰসমূহতো অধ্যয়ন কৰি আছে। যিহেতু আমাৰ তাৰমানে নিৰ্দিষ্ট সময় নাই যে এইটো মাহতে আমাৰ কেন্দ্ৰত জ্যোতি কেন্দ্ৰত শিশুসকল নামভৰ্তি কৰিব, তেওঁলোক তাৰমানে প্ৰতিদিনাই আহি থাকে বা কেতিয়াবা প্ৰতিদিনাই ড্ৰপ হোৱাৰ নিচিনাও কথা আহি পৰে। সেয়েহে আমি আনুমানিক হিচাপ এটা কৰিহে ক'ব পাৰোঁ যে অতি কমেও 20,000 ওপৰত ল'ৰা ছোৱালী বৰ্তমান অধ্যয়ন কৰি আছে। মুস্তাফা আহমেদ, মই আপোনাৰ ওচৰত যাব বিচাৰিছোঁ যে কোন ক্লাছলৈকে আচলতে জ্যোতি কেন্দ্ৰ, আমি কিছুমান আমাৰ ডেস্কত দেখিলোঁ কিছুমান ডাঙৰ ছোৱালীও আছে, ডাঙৰ কোন ক্লাছলৈকে আপোনালোকে পঢ়োৱা হয়, এইটো কিমান ক্লাছলৈকে অধীনস্থ হয়? আমাৰ আচলতে জ্যোতি কেন্দ্ৰৰ ল'ৰা ছোৱালীবিলাকক আমি ক্লাছ 8 পঢ়াব পাৰোঁ। 8 পঢ়োৱা যায়। 8 পঢ়াৰ পিছত তেওঁলোক ক'ত যায়? নিজে য'ত এডমিশ্যন লৈ ল'ব পাৰে। হয়, তাৰপিছত তেওঁলোকৰ ইচ্ছা মতে তেওঁলোকে য'ত এডমিশ্যন লৈ ল'ব পাৰে। তেওঁলোকক আচলতে আমি জ্যোতি কেন্দ্ৰত পঢ়াওঁ, বয়স হিচাপে আমি নামভৰ্তি কৰাওঁ। বয়স হিচাপে তেওঁলোকক নামভৰ্তি কৰি ধৰি লওক এটা ল'ৰাৰ 10 বয়স, তাক সেই হিচাপে বয়স হিচাপে তাক চতুৰ্থ শ্ৰেণীত নামভৰ্তি কৰাব লাগে। কিন্তু সি যদি অ আ বা ক খ নাজানে তেতিয়াহ'লে তাক আমি প্ৰথম শ্ৰেণীৰ পৰাই পঢ়াই ক্লাছ 5 প্ৰাথমিক বিদ্যালয়ত আকৌ পুনৰ মূলভূতিকৰণ কৰাব লাগে। এতিয়ালৈকে আপোনালোকৰ তাৰমানে জ্যোতি কেন্দ্ৰৰ অধীনত ক্লাছ 8 থাকে? হয়। আৰু মই চিকেণ্ডে মই ৰেজাউল ইছলাম আপোনাৰ ওচৰত যাম যে আপুনি কৈছিল যে বিদ্যালয়সমূহ আপুনি যেতিয়া কাৰ্যালয়লৈ যায়, সৰ্বশিক্ষাৰ কাৰ্যালয়লৈ যায়, কিতাপ নাই, কিতাপ বিচাৰিলে তেওঁলোকে কি কয়? বাজেট অহা নাই বুলি কয়। তেওঁলোকে বাজেট নাই বুলি কৈ থাকে যে কিতাপৰ কাৰণে যিখিনি বাজেট আহিব লাগে এইখিনি নাহে, আৰু কিতাপবিলাক এনেকুৱা তেওঁলোকৰ খেলিমেলি হৈয়ে থাকে। তাৰমানে তেওঁলোকে কি কৰে, আপোনাৰ এই যিটো বাজেট আহে, বাজেটৰ পৰা তেওঁলোকে আমাৰ যিখিনি প্ৰয়োজনীয় কিতাপ আপোনালোকে ছবিত চাইছে, আপোনালোকে প্ৰেক্টিকেলি গৈ পেলাই তাতে দেখা পাইছে, কিন্তু যিখিনি তাৰমানে আমাৰ প্ৰয়োজনীয় কিতাপ এইখিনি তেওঁলোকে দিব নোৱাৰে। তেওঁলোকে কি কৰে, এই ক্লাছ 7-8 যিটো তাৰমানে কিতাপ, এইটো ডাঙৰ ভলিউম হৈ যায়। তেওঁলোকে তাৰমানে এইটো কিতাপ পাব্লিছ কৰিলে তেওঁলোকৰ তাৰমানে বেনিফিট হয়, লাভ বেছি হয়। গতিকে আমাৰ ল'ৰা ছোৱালীৰ কথাখিনি চিন্তা কৰা বাদ দি তেওঁলোকে তাৰমানে এই 7-8 সৰু শ্ৰেণীৰ যিবিলাক কিতাপ, সেই কিতাপবোৰ আপোনালোকৰ আৰু অন্যান্য প্ৰাথমিক কেন্দ্ৰৰ বিদ্যালয়ৰ কিতাপটো একেই নহয়? বেলেগ, আমাৰ সম্পূৰ্ণ বেলেগ। আমাৰ শিকন পুথি এক, তাৰমানে প্ৰথম শ্ৰেণীৰ আৰু দ্বিতীয় শ্ৰেণীৰ শিকন পুথি একত আমাৰ ভাষাটো আছে, দুয়ত আছে আপোনাৰ দ্বিতীয় শ্ৰেণী আৰু প্ৰথম শ্ৰেণী আৰু দ্বিতীয় শ্ৰেণীৰ গণিতটো আছে, এনেকেই তাৰমানে 2 ক্লাছ মিলি এখন কিতাপ। এই কিতাপখিনিয়ে তেওঁলোকে তাৰমানে দিব নোৱাৰে, যোগান ধৰিব নোৱাৰে। কিমান দিন ধৰি কিতাপ ছপা হোৱা নাই? কিতাপ আপোনাৰ ধৰক 2014 তেওঁলোকে 20 কিতাপ দি আছে, আজি ধৰক 1.5-2 পৰা তেওঁলোকে কিতাপ ডেভেলপ কৰিব পৰা নাই, ছপোৱা নাই। মুনমুন 1.5 ধৰি কিতাব ছপোৱা নাই, কিন্তু আপোনালোকৰ 40-50 ষ্টুডেণ্ট থাকে, নতুন নতুন ষ্টুডেণ্টে তেওঁলোকক কিতাপ কৰবা দিয়ে? আমি যিবিলাক ল'ৰা ছোৱালী আগতে পঢ়ি গৈছিলে তেওঁলোকৰ যিবিলাক শিকন পুথি আছে সেইবিলাককে তেওঁলোকক ব্যৱহাৰ কৰিবলৈ দিছোঁ। আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল যে কিতাপ নাই, কিন্তু আমি তেওঁলোকক মূলভূতিকৰণ কৰিবই লাগিব। ৰাইট টু এডুকেশ্যন এক্টৰ মতে আমাক উদ্ঘাটন কৰ্তৃপক্ষই জনাইছে যে এটা শিশু, এজন ছাত্ৰ বা এজনী ছাত্ৰী এটা কেন্দ্ৰত মানে 2 বেছি সময় সেই কেন্দ্ৰটোত পাঠদান গ্ৰহণ কৰিব নোৱাৰে। তেওঁ যদি 10 বছৰীয়া ষ্টুডেণ্ট হয় তাক ক্লাছ আমি মানে 4 এডমিশ্যন দিব লাগে।
4 লৈকে হি অয়া কখ না জানিলে আমি প্রথম শ্রেণী পা ক্লাস 4 লৈকে দুবছৰত তামনে 4টা ক্লাস আমি পহাই তাক হেক কৰিব লাগিব আৰু এই 4টা ক্লাস হেক কৰাৰ পিছত ক্লাস 5ত আমি তেও মূলহুতিকৰণ কৰাব লাগিব কিতাপ পাও বা না পাও বা বহি কলম জি পাও না পাও হেবো তেওঁলোকৰ মানে খবৰ লোৱাৰ তেওঁলোকৰ আহৈ নাই কিন্তু তেওঁলোকৰ ইনষ্ট্ৰাকচন যে আমি দুবছৰ হে লড়াটো জেনেগে নহক মানে পহায় হুনায় জেনেকে জি নকৰ মূলহুতিকৰণ কৰিব লাগিব ঠিক আছে মই বুজিলো মই মই তল মন্টুৰ সৰ যাম মন্টু এই বিদ্যালয় পহা কোন কোন শিশু বহুত উপস্থিত আছে ক্লাস 8 9 বুঢ়ে 8 মানৰ কেজমান ডাঙৰ সোৱালিও প্ৰথমে খৰু লাছলবিলাকে কি ভাবে যে দুপৰিয়াৰ আহাৰ যেটা কাখৰ কুঠাটো চলি থাকে তেওঁলোকক যেটা বাহিৰলৈ পঠিয়াই দিয়ে তেওঁলোকৰ খাবলৈ মন যায়নে কি কয় তেওঁলোকে হয় সঁচাকৈ অতি দুখ লগা এক পৰিৱেশ সেইদিনাখন আমি দেখিছিলোঁগৈ কটাবাৰী সেই পৰিৱেশ আমাৰ দৰ্শকসকলে দেখিছে যে যি সময়ত প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে মধ্যাহ্ন ভোজন গ্ৰহণ কৰি আছিলে সেই সময়ত কিন্তু জ্যোতি কেন্দ্ৰৰ ছাত্ৰ ছাত্ৰীসকলক বাহিৰলৈ উলিয়াই পঠিয়া হৈছিলে যদি সেইটো সময়ত যদি মোৰ হাতত টকা থাকিলেহেঁতেন বা কাষত যদি হোটেল থাকিলেহেঁতেন তেনেহ'লে মই গৈ তেওঁলোকক খুৱাব পাৰিলোহেঁতেন কিন্তু সেই দুৰ্ভাগ্যজনক বিষয় যে মোৰ হাতত সেইদিনাখন টকা নাছিল সেইবাবে তেওঁলোকক খুৱাব নোৱাৰিলোঁ অতি দুখ লগা বিষয় সঁচাকৈ খুব দুখ লাগিলে সেইদিনাখন এই যিকেইটা কণ কণ ছাত্ৰ ছাত্ৰী যিকেইজন ছাত্ৰ মোৰ লগত আছে বৰ্তমান তেওঁলোক কিন্তু কটাবাৰীৰ ছাত্ৰ ছাত্ৰী নহয় কটাবাৰী যিটো জ্যোতি কেন্দ্ৰ তাৰ কিন্তু ছাত্ৰ ছাত্ৰী নহয় এওঁলোক ক'ৰ তুমি ক'ৰ বুলি কৈছিলা নটবম মাজাৰ পৰীক্ষা তোমালোকক খাবলৈ দিয়েনে দুপৰীয়া সময়ত নিদিয়ে নিদিয়ে কি কয় তেতিয়া তোমাক সেই খোৱা সময়ছোৱাত তোমালোকক কি কয় কি কয় তোমাক সুধিছোঁ যি সময়ত তোমালোকে মধ্যাহ্ন ভোজন গ্ৰহণ কৰা বা খোৱাৰ সময়ত তোমালোকক বাহিৰলৈ পঠাই দিয়ে নেকি পঠাই দিয়ে কি বুলি কয় কি কোনে পঠাই দিয়ে বাইদেউ বাইদেউ পঠাই দিয়ে আৰু তোমাৰ ওচৰলৈ আহিছোঁ একেটা কথাকে সুধিছোঁ তোমাক যে কটাবাৰী তোমালোকৰ ছাত্ৰ ছাত্ৰীবিলাকৰ খোৱা সময়ত উলিয়াই দিয়ে কিন্তু প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে খায় বেয়া লাগেনে তোমালোকৰ বেয়া লাগে কি কৰা তেতিয়া তেতিয়া বাহিৰত যাওঁ কি বুলি কয় তোমালোকৰ বাইদেউয়ে কি বুলি কয় বাহিৰলৈ গুচি যোৱা বুলি কয় ক্লাছ 8ৰ ছোৱালী মনটো আছিল তেওঁলোকে কি আগতে সুবিধা পাইছিল আৰু এতিয়া কেনেধৰণৰ সুবিধা পাইছে তেওঁলোকে কি কয় হয় তোমালোকে আগতে কি কি সুবিধা পাইছিলা ইউনিফৰ্ম পাইছিলা নে একো পোৱা নাই ইউনিফৰ্ম আছেনে তোমালোকৰ নাই কিতাপ আছেনে মোৰ ভেক নাই কাপিনছিল নাই ইউনিফৰ্ম নাই নাই আৰু তোমাৰ ইউনিফৰ্ম আছেনে নাই একো নাই নাই আৰু ছাত্ৰ ছাত্ৰী আছে তুমি ইউনিফৰ্ম পাইছানে একো পোৱা নাই কিতাপ একো পোৱা নাই কিতাপ চিতাপ বেগলা বেগ পোৱা নাই বেগ পোৱা নাই পোৱা নাই বেগ কিহত কিতাপ পত্ৰ কিহত নিয়া তুমি বেগত কি বেগত নিয়া হেয়া কিতাপ বেগ এগলা পোৱা নাই ঘৰৰ পৰা কিনি দিয়া বেগত নিয়া হা তুমি আগৰ পৰা দিছিল সেইকেইটা চিঙা গোটা লৈ কেনে যাই আছো স্কুলত তুমি পোৱা নাই একো পোৱা নাই এতিয়া হয় এই পৰিৱেশ আচলতে তেওঁলোকে একো এটা সুবিধা তেওঁলোকে পোৱা নাই অৰ্থাৎ আঁচনিখনৰ মতে কিন্তু বা কাগজৰ কলমে এওঁলোকলৈ সেইসমূহ সুবিধা আহি আছে কিন্তু যদি আপুনি জ্যোতি কেন্দ্ৰলৈ যায় তেনেহ'লে এওঁলোকৰ বাবে সেই সুবিধাসমূহ নাই বা এওঁলোকে সেই সুবিধাসমূহ পোৱা নাই অতি দুখ লগা বিষয় আৰু ছাত্ৰ ছাত্ৰী আছে জ্যোতি কেন্দ্ৰৰ পৰা ওলাই যোৱা ছাত্ৰ ছাত্ৰী মোৰ সৈতে আছে জ্যোতি কেন্দ্ৰত পঢ়ি তেওঁলোকে মূল সুঁতিলৈ ঘূৰি অহা বুলি ক'ব লাগিব এক প্ৰকাৰ কাৰণ এওঁলোকক পঢ়াই শুনাই এওঁলোকক বিচাৰি আনি পঢ়াই জ্যোতি কেন্দ্ৰত ডাঙৰ দীঘল কৰা হৈছে আৰু যেতিয়া তেওঁলোকে পঢ়িব পাৰিছে তেতিয়াই তেওঁলোকক প্ৰাথমিক বিদ্যালয় ভৰ্তি কৰি বা শিক্ষানুষ্ঠানক ভৰ্তি কৰি তেওঁলোকক মূল সুঁতিলৈ ঘূৰাই অনা হৈছে এতিয়া ক'ত পঢ়ি আছে তেওঁলোকৰ পৰা মই জানিবলৈ যত্ন কৰিম ক'ত পঢ়ি আছা ডক্টৰ বি আৰ আম্বেদকাৰত পঢ়ি আছোঁ এইবাৰ কিহত তুমি ছেকেণ্ড ইয়াৰত হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ পাছ কৰিছা নেকি অঁ পাছ কৰিছোঁ কোন ডিভিজনত পাছ কৰিছা নাই নাই ছেকেণ্ড ইয়াৰ এইবাৰ উঠিলোঁ আৰু এইসকল ছাত্ৰ ছাত্ৰী দেখিছা তোমালোকে নিজে দেখিছা তোমালোকে যেতিয়া পঢ়ি আছিলা তাত তেতিয়া এইবিলাক সুবিধা পাইছিলা নাই নাই আমি গোটেইখিনি সুবিধা পাইছোঁ কিন্তু এওঁলোকক চাই কিনে অলপ দুখ লাগিছে এতিয়া যে এওঁলোকে এতিয়া কিতাপ বহি একোৱে পোৱা নাই সেইকাৰণে অলপ দুখিত আমি এতিয়া তুমি কোন চনত ওলাইছা তাৰ পৰা 2007 চনত ওলাইছোঁ মই তোমালোকৰ সময়ত সুন্দৰকৈ সুবিধা পাইছিল সুন্দৰকৈ পাইছোঁ আমি তুমি ক'ত পঢ়ি আছা মই গোপালবৰ হাই ছেকেণ্ডেৰী স্কুলত পঢ়ি আছোঁ তোমালোকৰ মা দেউতা ক'ত আছে এতিয়া মোৰ মা দেউতা গাঁৱত থাকে মই নানীহঁতৰ ঘৰত থাকি পঢ়োঁ আৰু তোমালোকে দেখিছানে যে এতিয়া জ্যোতি কেন্দ্ৰৰ অৱস্থা কি হৈছে তোমালোকে যেতিয়া পঢ়ি আছিলা তেতিয়া সেইবিলাক সুবিধা পোৱা নাই তোমালোকে কি কি সুবিধা পাইছিলা
আমি পঢ়ি থাকোঁতে সকলো সুবিধাই পাইছিলোঁ, পেঞ্চিল কিতাপ বহি বেগ সকলোৱে পাইছিলোঁ। কিন্তু এতিয়া দেখা যায় যে এতিয়া পঢ়া ল'ৰা ছোৱালীয়ে একো সুবিধাকে নাপায়। আগতে দিয়া কিছুমানে আগতে দিয়া কিতাপে ওলোটাই ওলোটাই এতিয়ালৈকে পঢ়ি থাকিব লগা হৈছে। মধ্যাহ্ন ভোজনৰ কথা কৈছে, মধ্যাহ্ন ভোজন তোমালোকে সেইটো সময়ত খাইছিলা নাই দুপৰীয়া সময়ছোৱাত? অঁ আমি খাইছিলোঁ। অঁ হয় আমিও খাইছিলোঁ। তুমি ক'ত পঢ়িছা এতিয়া? মই এতিয়া আসাম শিক্ষাত পঢ়ি আছোঁ। আসাম শিক্ষা ফাৰ্ষ্ট ইয়াৰ এক্সাম দিছোঁ। কেনেকুৱা হৈছে পৰীক্ষা? পৰীক্ষা ভাল হৈছে। জ্যোতি কেন্দ্ৰৰ আঁচনিৰ সম্পৰ্কত কি ক'বা তুমি, কাৰণ তাত পঢ়ি আহিছা বা তাৰ পৰা ওলাই আহিছা? জ্যোতি কেন্দ্ৰৰ যিটো শিক্ষা ব্যৱস্থা, সেই শিক্ষা ব্যৱস্থাৰ সম্পৰ্কত তুমি কি ক'বা? এই শিক্ষা ব্যৱস্থা মই পঢ়ি থকা অৱস্থাত বহুত ভালেই আছিলে। মই সকলোবোৰ সুবিধা পাইছোঁ। আমাৰ বাইদেউসকলে বহুতখিনি সহযোগ কৰিছে, যাৰ কাৰণে আমি ছেকেণ্ড ইয়াৰ পঢ়িব পাৰিছোঁ। আৰু এতিয়া এনেকুৱা হৈছে গম পাই কিনে বহুত বেয়া লাগিছে, আৰু আমাৰ লগৰ শিশুসকলে পঢ়িব পৰা নাই, এইটো চাইও বহুত বেয়া লাগিছে। এইখিনি ক'ব। বহুত ধন্যবাদ মন্টু, বহুত বহুত ধন্যবাদ মন্টুক। আৰু মই সময় দিব নোৱাৰিম, আমি ষ্টুডিঅ'ত কথা পাতিব বিচাৰিম। মুনমুন চেতিয়া, যে পুৰণা ছাত্ৰ ছাত্ৰীসকলে ক'লে তেওঁলোকে সকলো সুবিধা পাইছিল, দুপৰীয়াৰ মধ্যাহ্ন আহাৰ পাইছিল, কলম কাগজ ইউনিফৰ্ম চব পাইছিল, কিন্তু তেওঁলোকে কৈছে 2007 চনত বোধহয় তেওঁ এৰিলে বুলি ক'লে। সেই সময়তে আঁচনিখন সৰ্বশিক্ষাৰ অধীনত আঁচনি নাছিল নেকি? আচলতে আমাৰ প্ৰথম আৰম্ভ হৈছিলে 2003 চনত, তেতিয়া ইউনিচেফৰ আণ্ডাৰত চলিছিলে। 2005ত সৰ্বশিক্ষা অভিযান মিছনে নিজাকৈ চলাবলৈ ল'লে। প্ৰথম কেইবছৰমান ভালকৈ চলিল, তাৰপিছতে কিনো কেনা লাগিল নাজানো, ৰাইট টু এডুকেশ্যন এক্ট অহাৰ পিছৰ পৰা এক আইনৰ দোহাই দি তেওঁলোকে তাৰমানে আমাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰায় ক্ষেত্ৰতে বঞ্চিত হ'বলৈ ধৰিলে। ধৰি লওক ৰাইট টু এডুকেশ্যন এক্টে কোৱাৰ মতে, তেওঁলোকৰ মতে যে ৰাইট টু এডুকেশ্যন এক্টে কোনো ভাড়াঘৰৰ কাৰণে পইচা দিয়া নাই, গতিকে প্ৰতিটো কেন্দ্ৰ স্কুলত চলিব লাগিব। তেওঁলোকে বিভিন্ন ক্লাব বা ভাড়াঘৰ বা কাৰোবাৰ যদি মহিলা সমিতি ঘৰ আছিলে তাতেই পঢ়িছিলে, আৰু স্কুল ঘৰতো পঢ়িছিলে। কিন্তু যেতিয়া ক্লাব বা মহিলা সমিতি ঘৰত পঢ়িছিলে তাৰ কাৰণে ভাড়া দিয়া গৈছিলে। কিন্তু ৰাইট টু এডুকেশ্যন এক্ট অহাৰ পিছত সেই ভাড়াখিনি বাজেট নাই বুলি আৰু ৰাইট টু এডুকেশ্যন এক্টৰ আইন মানে ভিতৰত নপৰে বুলি কেন্দ্ৰসমূহ বিদ্যালয়লৈ আনিবলৈ দিলে, যাৰ কাৰণে ল'ৰা ছোৱালী বহুতখিনি বঞ্চিত হৈ গ'ল। অৰ্থাৎ আপুনি ক'ব বিচাৰে চৰকাৰে খুব ঢাক ঢোল বজাই শিক্ষাৰ অধিকাৰ, শিক্ষাৰ অধিকাৰ, শিক্ষাৰ অধিকাৰ, শিক্ষাৰ অধিকাৰ আইন অহাৰ ফলত এই অশিক্ষিত ল'ৰা ছোৱালীসকলে যিখনে পঢ়িব ইচ্ছা কৰিছিল তেওঁলোক এতিয়া বাধাৰ সন্মুখীন হ'ল? হয় হয় নিশ্চয়কৈ হয় হয় হয়। অৰ্থাৎ শিক্ষাৰ অধিকাৰ আইন অহাৰ পূৰ্বলৈকে এওঁলোকে সকলো ধৰণৰ সুবিধা পাই আছিল। ৰেজাউল কৰিম, মই আপোনাৰ ওচৰত যাইছোঁ যে হয় ৰেজাউল ইছলাম, যে হেৰি বুলি তেওঁলোকে কৈছে একেটা কথা, আপুনি কেতিয়াবা পঢ়াইছে, আপুনি কি দেখিছিল, আপুনি আপোনাৰ চকুৰ আগতে পৰিৱৰ্তন খুব দেখা পাইছিল নেকি? এটা সময়ত কেনেকৈ পঢ়াইছিল, এতিয়া কেনেকৈ পঢ়াবলগীয়া হৈছে? পৰিৱৰ্তন নিশ্চয় যে পৰিৱৰ্তন হোৱাৰ কাৰণে এই ল'ৰা ছোৱালীখিনি আজি কলেজ পাইছে। গতিকে জ্যোতি কেন্দ্ৰৰ যোগেদি এনেকুৱা আপোনাৰ এই ৰাস্তাত ঘূৰি ফুৰা ল'ৰা ছোৱালীক আমি জ্যোতি কেন্দ্ৰৰ যোগেদি 1,39,000 শিশু আমি মূল্যতিকৰণ কৰিছোঁ। এইখিনিতো এইখিনি আপোনাৰ ইয়াতে নমুনা দেখাইছোঁ, দেখুওৱা হৈছে যে 4-5 গৰাকী ইয়াত আহিছে। 1,39,000 শিশুক আমি প্ৰাথমিক বিদ্যালয়ত মূল্যতিকৰণ কৰিছোঁ আৰু এতিয়ালৈকে 20,000তকৈ অধিক শিশু আমাৰ কেন্দ্ৰসমূহত পাঠদান কৰি আছে। গতিকে এইটো কিয় পৰিৱৰ্তন নহয় বুলি ক'ব? আৰু আমাৰ ল'ৰা ছোৱালীখিনিৰ পৰিৱৰ্তে অসম চৰকাৰে টেটৰ শিক্ষক নিযুক্তি দিছে, তেওঁলোকে এতিয়া দেখুৱাই আছে যে RT Act-ৰ মতে কাম হৈছে। মই ক'ব বিচাৰিছোঁ যে RT Act-ৰ মতে যদি কাম হৈছে তেনেহ'লে শিক্ষাকৰ্মীসকলৰ কাৰণে 23.3 Section-ত পাৰ্ট নম্বৰ 6-ৰ 23.3 Section-ত লিখা আছে, শিক্ষাকৰ্মীসকলে যিসকল শিক্ষক আছে শিক্ষকৰ সমপৰ্যায়ত সকলো সুবিধা পাব লাগে, যেনেকুৱা প্ৰভিডেণ্ট ফাণ্ড, মেডিকেল ফেচিলিটি, সকলো সুবিধা তেওঁলোকক প্ৰদান কৰিবলৈ ইয়াতো টেট শিক্ষক নিযুক্তি হৈছে নেকি? অঁ নিযুক্তি হৈছে। 1,39,000 শিশু আমি প্ৰাথমিক বিদ্যালয়ত মূল্যতিকৰণ কৰিছোঁ, গতিকে আমাৰ ল'ৰা ছোৱালীখিনিৰ পৰিৱৰ্তে তেওঁলোকে নিযুক্তি প্ৰদান কৰিছে। গতিকে আমি 14 বছৰ ধৰি কাম কৰি আছোঁ, 2002ৰ পৰা, কিছুমানে 2000 চনৰ পৰা কাম কৰি আছে। গতিকে চৰকাৰে যিখিনি সুবিধা দিছে এইখিনি আমি পোৱা নাই, ল'ৰা ছোৱালীখিনি পোৱা নাই। এক্টৰ মতে ল'ৰা ছোৱালী মধ্যাহ্ন ভোজন পাব লাগে, পাঠ্যপুথি পাব লাগে, তেওঁলোকে ফ্ৰী এডুকেশ্যন পাব লাগে, যিখিনি TLM পাব লাগে এইখিনি দিয়া নাই। গতিকে তেওঁলোকে এক্ট দেখুৱাই আছে, RT Act-খন দেখুৱাই আছে, গতিকে RT Act-ৰ মতে 845-ত বিদ্যালয় বহিব লাগে। ক'ত আছে, ক'ত তেওঁলোকৰ প্ৰাথমিক বিদ্যালয় বহিছে? 80% বিদ্যালয় 845-ত বহা নাই। কেইটাত বহে তেওঁলোকৰ? 9:30-10:00 বজালৈকে শিক্ষক নাহে। গতিকে RT Act-ৰ মতে
তেওঁলোকৰ শৌচাগাৰ ছোৱালীৰ বেলেগকৈ থাকিব লাগে, ল'ৰাৰ বেলেগকৈ থাকিব লাগে, বাথৰুম বাউণ্ডাৰী ৱাল থাকিব লাগে, কিন্তু তেওঁলোকে একো সুবিধা দিব পৰা নাই। কিন্তু আমাক দেখুৱাই আছে কি মধ্যাহ্ন ভোজনটো কি কৰিছে, আৰ ডি এক্টৰ মতে লৈ গৈছে। আমি ক'ব বিচাৰিছোঁ মধ্যাহ্ন ভোজন তেওঁলোকে লৈ গৈছে, আমাৰ কেন্দ্ৰৰ নামত ডি চিয়ে আমাৰ মধ্যাহ্ন ভোজনৰ একাউণ্টছ খুলি দিছিল। এইটো আপোনালোকে চাব পাৰে যে কেন্দ্ৰসমূহৰ নামত মধ্যাহ্ন ভোজনৰ একাউণ্টছ খুলি দিয়া হৈছে আৰু এই একাউণ্টছৰ যোগেদি তেওঁলোকৰ যিখিনি তাৰমানে মধ্যাহ্ন ভোজনৰ খৰচৰ ধন তেওঁলোকে দিছে আৰু যিয়ে সুলভ মূল্যৰ দোকানৰ যোগেদি তেওঁলোকে চাউলখিনি যোগান ধৰিছে, আজি হঠাৎ দুই বছৰৰ পৰা তেওঁলোকে বন্ধ কৰি দিয়া হৈছে। গতিকে তেওঁলোকে আৰ টি এক ভায়লেট কৰিছে। আৰু অধিক সময় নিদিওঁ, মনমোহন চেতিয়া, ৰেজাউল আম ইছলাম আৰু মুস্তাফা আহমেদ, আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে মনটো আপোনালোকক ধন্যবাদ দিছোঁ। কণ কণ ছাত্ৰ ছাত্ৰীসকলক আমি বিচাৰিছোঁ তেওঁলোকে ভালকৈ পঢ়ক, ভালকৈ পঢ়ি ভৱিষ্যতে দেশৰ সুনাগৰিক হওক, কিন্তু তেওঁলোকক দেশৰ সুনাগৰিক হিচাপে গঢ়ি তোলাত সৰ্বশিক্ষা আঁচনিৰ অধীনত বিষয়াসকলৰ যথেষ্ট দায়িত্ব থাকিব। শিক্ষামন্ত্ৰী হিচাপে স্বাস্থ্য হিমন্ত বিশ্ব শৰ্মাই দায়িত্ব লৈছে, অসম ৰাইজে হিমন্ত বিশ্ব শৰ্মাৰ পৰা বহু আশা কৰিছে, আমিও বহু আশা কৰিছোঁ। এই অনুষ্ঠানৰ জৰিয়তে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি আহ্বান জনাইছোঁ, এই ছাত্ৰ ছাত্ৰীসকলৰ মাজত পৰিৱৰ্তন আনক, আমি সকলোৱে ভাল পাম আৰু তেতিয়া সৰ্বশিক্ষাৰ স্কুলসমূহ আগবাঢ়িব বুলি আমি ধাৰণা কৰিব পাৰোঁ। এইবাৰ আহিছোঁ আজিৰ দিনটোৰ উক্তি, আজিৰ দিনটো উক্তি আমি নিৰ্বাচন কৰিব বিচাৰিছোঁ। দিনটোৰ উক্তি আমি নিৰ্বাচিত কৰিছোঁ মথুৰাৰ এগৰাকী মহিলা, মথুৰাৰ মহিলা বুলি ক'লে ভুল হ'ব, উত্তৰ প্ৰদেশৰ এগৰাকী মহিলা। মথুৰাত যি সংঘৰ্ষৰ সৃষ্টি হৈছে, গোষ্ঠীগত সংঘৰ্ষ সৃষ্টি হৈছে, উচ্ছেদক কেন্দ্ৰ কৰি সংঘৰ্ষৰ সৃষ্টি হৈছিল। এই সংঘৰ্ষত কালি এগৰাকী আৰক্ষী অধীক্ষকৰ মৃত্যু হৈছিল। আৰক্ষী অধীক্ষকগৰাকীৰ মৃত্যু হোৱাৰ পিছত অখিলেশ যাদৱৰ চৰকাৰে, উত্তৰ প্ৰদেশৰ চৰকাৰে তেওঁৰ পৰিয়ালক 20 লাখ টকাৰ ক্ষতিপূৰণ দিব বিচাৰিছিল। ইয়াৰ প্ৰতিবাদ কৰি সেই আৰক্ষী অধীক্ষকগৰাকীৰ মাতৃয়ে কৈছিলে, মোক 20 লাখ টকা নালাগে, মোৰ ল'ৰাক লাগে। সেই মহিলাগৰাকীৰ বক্তব্যক আজি আমি দিনটোৰ উক্তি হিচাপে চিহ্নিত কৰিছোঁ। दो बेटे हैं, कहाँ रहते हैं? मथुरा में इस समय। बरेली में थे पहले, वो सिर्फ प्रमोशन हो गया, मथुरा गया, आज भी छुट्टी। बच्चे भी इस समय छुट्टियां हैं तो मथुरा ही पहुंच गए। বিষাদৰ বহু বাতৰিৰ ওপৰত চৰ্চা কৰিলোঁ, কিন্তু বিদায় লোৱাৰ মুহূৰ্তত আমি বিষাদৰে যাব খোজা নাই, কিছু ফূৰ্তি যাব বিচাৰিছোঁ, কিন্তু নষ্টালজিক মুহূৰ্তলৈ যাব বিচাৰিছোঁ। এতিয়া নষ্টালজিক পুৰণা গানৰে এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। শুভৰাত্ৰি। Yeah.